বাল্য বিবাহৰ বিৰুদ্ধে অসম আৰক্ষীৰ অপাৰেচন 2.0 হয় পুনৰ বাল্য বিবাহ বিৰোধী অভিযান অসম আৰক্ষীৰ পুৱতি নিশালৈকে চলা এই অভিযানত হাজাৰৰো অধিক লোকক আটক কৰা হৈছে এই অভিযানত অসমৰ কেইবাখনো জিলাত চলিছে বৃহৎ অভিযান বাল্য বিবাহৰ বিৰুদ্ধে এই পৰ্যন্ত 1039 জনক আটক কৰা হৈছে অবৈধ স্বামী অভিভাৱক কাজী আৰু পুৰোহিত সহ 1039 জনক এই মুহূৰ্তলৈকে আটক কৰা হৈছে আৰু এই অভিযানত ধুবুৰীৰ পৰা সৰ্বাধিক 191 জনক আটক কৰা হৈছে বৰপেটাৰ পৰা আটক কৰা হৈছে 76 জনক ধুবুৰীৰ টামাহাটত টামাহাট থানা চৌহদত দেখা গৈছে যথেষ্ট সংখ্যক মানুহৰ ভিৰ কাৰণ যোৱা ৰাতিয়ে টামাহাট থানাৰ ভাৰপ্ৰাপ্ত বিষয়া সঞ্জয় বৰয়ে অভিযান চলায় টামাহাট থানা অন্তৰ্গত বাল্য বিবাহৰ লগত জড়িত ব্যক্তিক আটক কৰি থানালৈ লৈ আহিছে আৰু তাৰ পিছতে সেই ব্যক্তিসকলৰ বাল্য বিবাহৰ লগত জড়িত ব্যক্তিসকলৰ যি আত্মীয়জন আছে সেই আত্মীয়জন ইতিমধ্যে টামাহাট থানা এই চৌহদত ভৰি পৰিছে হাইলাকান্দিত আটক 55 জন কামৰূপ জিলাৰ পৰা আটক 50 জনক করিমগঞ্জত আটক 49 জন মানকাছৰত আটক 40 জন দক্ষিণ শালমাৰা মানকাছ জিলাৰ আৰক্ষীৰ বাল্য বিবাহৰ বিৰুদ্ধে তীব্ৰতৰ অভিযান নিশাৰ অভিযানত জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা দক্ষিণ শালমাৰ মানকাছ জিলা আৰক্ষীয়ে 39 জনকৈ অবৈধ স্বামী ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে ইয়াৰে মানকাছ থানা এলেকাৰ পৰা 11 জনকৈ অবৈধ স্বামীক গ্ৰেপ্তাৰ কৰিছে দক্ষিণ শালমাৰা আৰক্ষীয়ে দক্ষিণ শালমাৰা আৰক্ষী থানাত ইতিমধ্যে 6 জনকৈ বাল্য বিবাহৰ লগত জড়িত থকা স্বামীক গ্ৰেপ্তাৰ কৰিছে আনহাতে বঙাইগাঁৱত আটক 39 জন মৰিগাঁৱত আটক 35 জন কোকৰাঝাৰত আটক 24 জন বজালিপুৰা 18 জনক আটক নলবাৰীপুৰা 10 জনক আটক লখিমপুৰত আটক 8 জন আৰু গোলাঘাটত আটক 7 জন উল্লেখযোগ্য যে চলিত বৰ্ষৰ ফেব্ৰুৱাৰী মাহত চলোৱা হৈছিল বাল্য বিবাহৰ বিৰুদ্ধে ৰাজ্যৰ প্ৰথমটো অভিযান অসম আৰক্ষীয়ে চলোৱা সেই অভিযানত সহস্ৰাধিক অবৈধ স্বামী কাজী পুৰোহিত তথা অভিভাৱকক গ্ৰেপ্তাৰ কৰা হৈছে তাৰ গোচৰ এতিয়াও চলি আছে আৰু শেহতীয়াকৈ অসম বিধান সভাৰ শৰৎকালীন অধিৱেশনত মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছিল যে বাল্য বিবাহৰ বিৰুদ্ধে অচিৰেই আৰম্ভ হ'ব দ্বিতীয়টো অভিযান আৰু সেই অনুসৰি সোমবাৰী নিশাৰ পৰা চলা এই অভিযানৰ বৃহৎ অগ্ৰগতি এই মুহূৰ্তলৈকে 1039 জনক আটক কৰা হৈছে ইতিমধ্যে এই বিষয়ে সদৰি কৰিছে টুইটযোগে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই